আন কিছু বাতৰিলৈ আগবাঢ়িম। কাইলৈৰ পৰা অসম বিধানসভাৰ বাজেট অধিবেশন অহা 5 এপ্ৰিললৈকে চলিব বাজেট অধিবেশন আৰু 16 মাৰ্চৰ বিত্তমন্ত্ৰী অজন্তা নিয়োগে দাখিল কৰিব 2023-24 বৰ্ষৰ বাজেট। ইতিমধ্যে সম্পূৰ্ণ হৈছে বাজেট অধিবেশনৰ প্ৰস্তুতি, গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তাৰ ব্যৱস্থা, শাসকীয় পক্ষ খলঠেকত পেলাবলৈ সাজু হৈছে বিৰোধী, আনহাতে বিধানসভাত উত্থাপন হ'ব কেইবাখনো বিধেয়ক আৰু এই গুৰুত্বপূৰ্ণ বিধেয়ক সম্পৰ্কে জনা যাব সবিস্তাৰে। মূল্যবৃদ্ধি অপৰাজনিত ঘটনা, গুৱাহাটী উন্নয়ন বিষয় বা গুৱাহাটীৰ শেহতীয়া কিছু ইস্যু, এনকাউণ্টাৰৰ বিষয় আদি এইবোৰ ইস্যুক লৈ এইবোৰ বিষয়ক লৈ সদন উত্তাল কৰিবলৈ এক প্ৰকাৰ যদি বিৰোধী সাজু হৈছে চৰকাৰৰ খলঠেকত পেলাবলৈ, আনহাতে এই গোটেই বাজেটৰ ওপৰতো দৃষ্টি নিবদ্ধ হৈ থাকিব, কিয়নো ইয়াৰ বাজেট অধিৱেশন কাইলৈৰ পৰা আৰম্ভ হ'ব। 16 মাৰ্চত বাজেট দাখিল হ'ব, 5 এপ্ৰিললৈকে চলিব আৰু 16 মাৰ্চৰ এই বিত্তমন্ত্ৰী অজন্তা নিয়োগৰ এইখন নতুন বাজেটে কি ধৰণৰ আশাৰ খবৰ লৈ আনে, কি ধৰণৰ কিছু ৰেহাই দিব পাৰিবনে সৰ্বসাধাৰণ, কিবা বিশেষ আঁচনিৰ জৰিয়তে লাভান্বিত হ'বনে অসমৰ জনতা, সেই বিষয়ে চৰ্চা ইতিমধ্যে আৰম্ভ হৈছে। আশা নিশ্চয়কৈ থাকিব বাজেটক লৈ অসমৰ ৰাইজৰ আৰু তাৰ মাজতে এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ। বিধায়িনী দলৰ বৈঠক হৈ গৈছে, সৰ্বদলীয় বৈঠকো হৈ গৈছে। সৰ্বদলীয় বৈঠকতো ৰাজ্যপালৰ ভাষণৰ সময়ত বিধি পথালি নিদিবলৈ বা হুঁচৰি নকৰিবলৈ মুখ্যমন্ত্ৰীয়ে আহ্বান জনাইছে সকলোকে। আৰু ইতিমধ্যে জনাইছোঁ যে বাজেট অধিৱেশনৰ পূৰ্বে সৰ্বদলীয় বৈঠক হৈ গৈছে, কিছু সময় পূৰ্বে সৰ্বদলীয় বৈঠক শেষ হৈছে আৰু বিধানসভাত প্ৰায় 25 মিনিট ধৰি চলিল এই সৰ্বদলীয় বৈঠক। আৰু সৰ্বদলীয় বৈঠকত উপস্থিত থাকিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। বিধানসভাৰ অধ্যক্ষৰ আহ্বান মৰ্মে অনুষ্ঠিত হৈছিল এই বৈঠক। বৈঠকত অধিৱেশনত ৰাজ্যপালৰ ভাষণত বিৰোধীক সহযোগিতা বিচাৰিছে, সহযোগিতা কামনা কৰিছে, আহ্বান কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। সকলোকে শান্তিপূৰ্ণভাৱে ৰাজ্যপালৰ ভাষণ শুনিবলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে। মন্ত্ৰী পীযুষ হাজৰিকাৰ ভাষ্য আছে, সেয়া আগবঢ়াম। সৰ্বদলীয় বৈঠকত সদনৰ নেতা মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নিজে উপস্থিত হৈ বিৰোধী দলৰ নেতাসকলক অনুৰোধ কৰিছিল এই পৰম্পৰাটো ৰক্ষা কৰি, যোৱা 2 বছৰৰ পৰম্পৰাটো এইবাৰো বা অহাকালিও ৰক্ষা কৰিব পাৰোঁ নেকি, যিহেতু অসমৰ সন্মানীয় ৰাজ্যপালগৰাকী নতুনকৈ আহিছে, তেখেতৰ যি অভিভাষণ থাকিব তাক সম্পূৰ্ণ কৰি দিব পাৰি নেকি। আমি তেখেতসকলক অনুৰোধ, মুখ্যমন্ত্ৰী ডাঙৰীয়া তেখেতসকলক অনুৰোধ কৰিলে আৰু মই আৰু ৰূপক শৰ্মা ডাঙৰীয়াই কংগ্ৰেছ আৰু AUDF দলৰ তেখেতলোকৰ বিধায়িনী কক্ষত গৈ সশৰীৰে সকলোৰে সন্মুখত অনুৰোধ কৰিলোঁ যাতে অহাকালি ৰাজ্যপাল ডাঙৰীয়াই তেখেতৰ অভিভাষণ সমাপ্ত কৰিব পাৰে। আশা ৰাখিছোঁ আমাৰ এই অনুৰোধ তেখেতলোকে ৰক্ষা কৰিব। আমাৰ 21-দিনীয়া অধিৱেশনৰ আমাৰ বৈঠক বহিব 14 দিন আৰু 7 দিন আমি বিভিন্ন বিভাগৰ পৰ্যালোচনা হ'ব, ডিপাৰ্টমেণ্টেল ৰিলেটেড ষ্টেণ্ডিং কমিটি, মুঠ 21 দিন আৰু 1টা দিন মাদক দ্ৰব্যৰ ওপৰত আৰু G20ৰ ওপৰত বিভিন্ন পক্ষক আমন্ত্ৰণ জনাই তেওঁলোকৰ মতামত শুনাৰ কথাও আছে। এই গতিকে এইখিনি বিষয়তে আলোচনা হ'ল আৰু বিশেষকৈ আজি জনাবলগীয়া নাই, খুব সংক্ষেপে কালি অহাকালিলৈ যিহেতু শুক্ৰবাৰ, আমাৰ শুক্ৰবাৰে যিহেতু ইছলাম ধৰ্মীসকলৰ এটা নামাজৰ সময় থাকে, সেই গতিকে 9 বজাৰ পৰা কৰাৰ যিটো নিয়ম সেই অনুসৰি অহাকালিলৈ 9 বজাৰ পৰাই আমাৰ অধিৱেশন আৰম্ভ হ'ব। আৰু ইফালে সম্পন্ন হৈছে কংগ্ৰেছ বিধায়িনী দলৰো বৈঠক। ৰাজ্যপালৰ ভাষণত সহযোগিতা কৰিবলৈ মুখ্যমন্ত্ৰীয়ে বিৰোধী দলসমূহক আহ্বান জনোৱা সন্দৰ্ভত আলোচনা হৈছে CLP বৈঠকত আৰু বৈঠকত বিৰোধীয়ে ল'বলগীয়া ভূমিকা সন্দৰ্ভতো আলোচনা কৰা হৈছে। আটাইকেইগৰাকী কংগ্ৰেছৰ বিধায়কক দেখা গৈছে। ইফালে আজি AIDF-ৰ নেতৃত্বকো দেখা গৈছে। সম্পন্ন হৈছে কংগ্ৰেছ বিধায়িনী দলৰ বৈঠক। কংগ্ৰেছ বিধায়িনী দলৰ বৈঠক ৰাজ্যপালৰ ভাষণত যিহেতু সহযোগিতা কৰিবলৈ মুখ্যমন্ত্ৰীয়ে বিৰোধীয়ে আহ্বান জনালে, তাৰ লগতে আলোচনা হৈছে আৰু বিৰোধীয়ে ল'বলগীয়া ভূমিকা সন্দৰ্ভত আলোচনাই দেৱব্ৰত শইকীয়া, নন্দিতা দাস বিধায়িকাগৰাকীক দেখা গৈছে, শিৱামণি বৰাক দেখা গৈছে আৰু তেওঁলোকক এই ধৰণে CLP বৈঠকত তেওঁলোকে কিছু গুৰুত্বপূৰ্ণ আলোচনা কৰিলে। বিশেষকৈ বিৰোধীয়ে ল'বলগীয়া ভূমিকা সন্দৰ্ভত কিছু নিশ্চয়কৈ বিৰোধীয়ে বহুকেইটা উত্থাপন কৰিব আৰু সেই ইস্যুসমূহৰ সম্পৰ্কে এই ধৰণে কিছু আলোচনাও কৰা হয়। কাইলৈৰ পৰা যিহেতু বিধানসভাৰ বাজেট অধিৱেশন 5 এপ্ৰিললৈকে চলিব, 16 তাৰিখে বাজেট দাখিল হ'ব, তাৰ পূৰ্বে এয়া CLP বৈঠক। যে
তাতে রাজ্যপালৰ ভাষণত কোনো অসত্য উল্লেখ নাথাকে, যিখিনি বাস্তৱ পৰিস্থিতি ৰাজ্যৰ সেইখিনি যাতে তাতে উল্লেখ হয় আৰু আমিও সহযোগ কৰিম বুলি কথা দিছোঁ। আৰু যদিহে আৰু মানে আপোনালোকে জানে কিছুমান কথা যিবিলাক যদি অসত্য থাকে বা অন্য কিবা কিবি থাকে তেতিয়াহ'লে নিশ্চিতভাৱে সেইবিলাকৰ ক্ষেত্ৰত কিছু আমাৰ বিতৰ্ক হ'ব। দুদিন ৰাজ্যপালৰ ভাষণৰ ওপৰত আলোচনা আছে আৰু আমি সেইমতে আমাৰ কাৰ্য কৰিব লাগিব। যেতিয়া মহামান্য ৰাজ্যপালৰ ভাষণ হ'ব তেখেতৰ ভাষণত কি আছে এই বস্তুখিনিতো এতিয়া আমি পোৱা নাই। ৰাতিপুৱা আমি 9টা বজাত পাম তেখেতৰ ভাষণ, তেখেতৰ ভাষণ পালে আমি সেই হিচাপে সদায়তো আমাৰ সহযোগিতা থাকে, কাৰণ বিৰোধীৰ সহযোগিতা নহ'লে স্পীকাৰে কেনেকৈ সদনখন চলাব। সহযোগিতাটো বিৰোধী আমি কৰোঁ, কিন্তু জনগণৰ স্বাৰ্থৰ হিতৰ বিৰুদ্ধে কাম কৰিলে তাততো সহযোগিতাৰ কোনো প্ৰশ্ন আহে কথা নাই। জয়পুৰত পুলৱামাৰ